আমি শদদীয়া ছাত্ৰ সন্থাই যি মৌলিক সমস্যাসমূহ আছিলে সেই সমস্যাসমূহৰ সমাধানৰ কাৰণে আমি আন্দোলন কৰি আহিছিলোঁ আৰু কেইবাবাৰ আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া অমিত গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়ালৈকে আমি স্মাৰক পত্ৰ প্ৰদান কৰি আহিছিলোঁ ট্ৰাইবেল বেল ব্লকসমূহত অবৈধভাৱে যিসমূহ বে ভূমি বেদখল হৈ আছিলে সেই বেদখলসমূহ মুক্ত কৰিবৰ কাৰণে আমি দাবী জনাই আহিছিলোঁ ইতিমধ্যে আপোনালোকে অৱগত যে কামৰূপ মেট্ৰ' জিলাৰ যি ডিমৰীয়া ট্ৰাইবেল ব্লকৰ পচুতলী অঞ্চলত যোৱা কেইবাদিনক আগত তাত যিসকল বে বেদখল অবৈধভাৱে বেদখল কৰি ৰাখি ভূমি ৰাখিছিলে সেইসমূহক ভূমি বেদখলমুক্ত কৰি গভমেণ্টে এটা পদক্ষেপ গ্ৰহণ কৰিলে সেইটো আমি গভমেণ্টক অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ ট্ৰাইবেল বেল ব্লকত ইতিমধ্যে নগাঁও জিলা সাতটা মৰিগাঁও জিলাত সাতটা আৰু মধ্য অসমত ভোজাই জিলাত দুটা বেল ব্লক আছিল এই বেল ব্লকসমূহত বহু ভূমি অবৈধভাৱে বেদখল হৈ আছে যেনেদৰে আজি কচুতলী অঞ্চলত যেনেদৰে অবৈধভাৱে বেদখল কৰা ভূমিসমূহ বেদখলমুক্ত কৰিলে ঠিক তেনেদৰে যিসমূহ নগাঁও মৰিগাঁও আৰু হোজাই জিলাৰ লগতে অসমত যিসমূহ আঠচল্লিছ সাতচল্লিছটা ট্ৰাইবেল বেৰ ব্লকত যি অবৈধভাৱে বেদখল হৈ আছে সেই বেদখলসমূহ যাতে মুক্ত কৰিবৰ কাৰণে আমি আজিৰ এই সংবাদ মাধ্যমৰ জৰিয়তে অসম চৰকাৰক দাবী জনাইছোঁ মৰিগাঁৱৰ সাতটা ব্লকৰ ভিতৰত তেতেলীয়া ট্ৰাইবেল ব্লকত প্ৰায় এহেজাৰ ছশ বাসত্তৰ বিঘা মাটি মানে বেদখল হৈ আছে তাৰ লগে লগে পলাগুৰি ট্ৰাইবেল ব্লকত বেল ব্লকত দুশ একৈছ বিঘা তাৰপিছত গোভা ট্ৰাইবেল বেল ব্লকত চাৰি হেজাৰ দুশ তেইছ বিঘা মানে বেদখল হৈ আছে তাৰ ঘগুৱা ট্ৰাইবেল ব্লকত পঁচিছশ বাষষ্ঠি বিঘা তাৰপিছত ভলোকাঝাৰী ট্ৰাইবেল ব্লকত আছে এহেজাৰ তিনিশ পয়সত্তৰ বিঘা জামাদাৰী ট্ৰাইবেল ব্লকৰ আছে সাতাইছশ বিয়াল্লিছ বিঘা বৰঙণি পথাৰ ট্ৰাইবেল ব্লকত আছে পাঁচ হাজাৰ দুশ সাতাইছ বিঘা এই যিখিনি মৰিগাঁও জিলাৰ যিটো সাতটা ট্ৰাইবেল বেল ব্লকৰ যি অবৈধভাৱে বেদখল হৈ আছে এই বেদখলসমূহ যাতে অতি শীঘ্ৰে অসম চৰকাৰে যেনেদৰে কচুতলিত বেদখলমুক্ত কৰিলে তেনেদৰে মানে অতি শীঘ্ৰে তেখেতসকলক অসম চৰকাৰে পদক্ষেপ গ্ৰহণ কৰি এই যাতে ভূমিসমূহ বেদখলমুক্ত কৰে তাৰ প্ৰতি আমি অসম চৰকাৰক দাবী জনাইছোঁ তাৰ লগে লগে নগাঁও জিলাত আছে নগাঁও জিলাত কেইবাটাও অবৈধভাৱে কিছু চাহ ব্যৱসায়ীয়ে চাহপাত চাহপাতৰ বাগান খুলি পেলাই অবৈধভাৱে বেদখল কৰি আছে সেইসমূহ আমি তথ্য সহকাৰে অসম চৰকাৰক দাবী জনাইছোঁ যে তেখেতসকলে সেই যি কচুতলিৰ দৰে মানে যিটো উচ্ছেদ অভিযান আৰম্ভ কৰিলে সেই উচ্ছেদ আৰম্ভ যাতে নগাঁও মৰিগাঁও আৰু কামৰূপ জিলাৰ লগতে হোজাই জিলাতো যাতে এই উচ্ছেদ অভিযান আৰম্ভ কৰে তাৰ প্ৰতি আমি অসম চৰকাৰক দাবী জনাইছোঁ কাগজ কল সেই কাগজ কলটো এতিয়া ইতিমধ্যে মৃত্যুমুখত পৰিলে আৰু সেই কাগজ কলটো স্থাপন কৰা সময়ত ট্ৰাইবেল মানুহৰ ভূমিয়ে তেখেতসকলে লৈ পেলাই সেইটো কাগজ কল নিৰ্মাণ কৰিছিল আৰু সেই সময়তো আমাৰ বহু জনজাতি মানুহ তাৰ পৰা উচ্ছেদ হ'বলগীয়া হৈছিলে ইতিমধ্যে অসম চৰকাৰে যিহেতুকে এটা পদক্ষেপ গ্ৰহণ কৰিছে যে টাটা চঞ্চক তাত এৰ চেমি কণ্ডাক্টৰ কাৰণে প্ৰজেক্ট আৰম্ভ কৰিবৰ কাৰণে ভূমি আৱণ্টন দিছে আমি তাৰ আদৰণি জনাইছো কিন্তু তাৰ লগে লগে আমি এটা কথা ক'বলৈ বিচাৰিছো যে তাত যিহেতুকে ছেমি কণ্ডাক্ট হ'ব সেই ছেমি কণ্ডাক্টৰ যাতে আমাৰ যিখিনি থলুৱা নিবনুৱা আছে জনজাতিৰ হেৰি নিবনুৱাসমূহসমূহ আছে সংস্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইটো আমি দাবী জনাইছো টেপা মিলত চেমি কণ্ডাক্টৰ বাহিৰেও যিখিনি ভূমি আৱণ্টন হৈ আছে সেই ভূমিসমূহ যাতে আগত যেনেদৰে আগতে কাগজ কল নিৰ্মাণ কৰাৰ সময়ত যিহেতুকে ভূমিসমূহ জনজাতি মানুহৰ আছিলে সেই যিখিনি চেমি কণ্ডাক্টৰ বাহিৰা যিখিনি ভূমি আছে সেই ভূমিসমূহ যাতে গৃহস্থসকলক ঘূৰাই দিয়ে জনজাতি আগত যাৰ ভূমি আছিলে তেখেতসকলক ঘূৰাই দিবৰ কাৰণে আমি দাবী জনাইছো অসম চৰকাৰ আৰু চেমি কণ্ডাক্টৰ যিসমূহ প্ৰকল্পৰ বিষয়া আছে জ্যেষ্ঠ বিষয়াসকলৰ আমি অসম চৰকাৰ তাৰপিছত চেমিকণ্ডাক্টৰ কোম্পেনীৰ বিষয় বিষয়াসমূহ আৰু সংগঠন আমি এটা আলোচনা মিলিত হ'ব বিচাৰিছোঁ যিহেতুকে আমাৰ দাবীসমূহ আছে আমি সেই দাবীসমূহ যাতে অসম চৰকাৰৰ লগত আলোচনাৰ মাধ্যমেৰে সমাধান কৰিবৰ কাৰণে প্ৰয়াস কৰোঁ তাৰ প্ৰতি আমি আমাৰ অসম চৰকাৰক দাবী জনাইছোঁ প্ৰথমত সাতচল্লিছটা ট্ৰাইবেল বেল বেল্ট এণ্ট ব্লক আছে এই ট্ৰাইবেল বেল্টবিলাকৰ হেজাৰ হেজাৰ বিঘাৰ মাটি এতিয়াও ইলিগেল এনক্ৰজাৰে দখল কৰি আছে আমি এইটো আহ্বান জনাইছোঁ যে ইলিগেল এনক্ৰজাৰবিলাকক তাৰ পৰা এভিকশ্যন কৰিব লাগে ছাৰাউণ্ডিং এৰিয়াৰ পৰা এভিকশ্যন কৰিব লাগে আৰু কচুতলী ধোৱাৰ যিটো উল্লেখযোগ্য যোগাত্মক যিটো ঐতিহাসিক সিদ্ধান্তই অসম চৰকাৰে মানে এইটো উচ্ছেদ কৰিলে একেধৰণৰ কি সমান্তৰালকৈ অন্যান্য অসমৰ ট্ৰাইবেল বেল ব্লকসমূহৰ পৰাও যিমান ইলিগেল এনক'জাৰ আছে এইবিলাকো হিভিক্সন কৰিব লাগে এইটো হ'ল প্ৰথম দাবী মানে হিষ্টৰিক যিবিলাক প্লেচ এই ঐতিহ্য ক্ষেত্ৰসমূহ সংৰক্ষণৰ কাৰণে সেই এলেকাৰ পাঁচ কিলোমিটাৰ ভিতৰত কোনো ধৰণৰ মাটি ক্ৰয় বা বিক্ৰয় কৰাটো তেওঁলোকে ইতিমধ্যে চৰকাৰে সেইদিনা এইটো বন্ধ কৰিছে এতিয়া আমাৰ ইয়াতো প্ৰাগ ঐতিহাসিক যুগৰ পৰাই গোহা ৰাজ্যৰ নেতৃত্ব ৰজাৰ নেতৃত্বত ঐতিহাসিক উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ ডাঙৰ মেলা জোনবিল মেলা আছে গতিকে জোনবিল মেলা ছাৰাউণ্ডিং এৰিয়াত থকাৰ সন্দেহযুক্ত যিমানবিলাক ব্যক্তিয়ে এই মাটিসমূহ অধিগ্ৰহণ কৰি আছে সেইটো এটা ছাৰ্ভে কৰিব লাগে চৰকাৰৰ তৰফৰ পৰা স্থানীয় প্ৰশাসনৰ জৰিয়তে ছাৰ্ভে কৰাৰ জৰিয়তে এই বেডোখাই মানে অঞ্চলত থকাৰ সন্দেহযুক্ত নাগৰিকসকলক সেই অঞ্চলৰ পৰা হিভিকচন কৰি পেলাই মানে অদূৰ ভৱিষ্যতলৈকে জোনবিল মেলাৰ যিটো ঐতিহ্যৰ যিটো পটভূমি এই পটভূমিটো সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে বা সেই ভূমিসমূহ নিশ্চিত সংৰক্ষণৰ ব্যৱস্থা কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ যে সেই পেপাৰ মিল স্থাপন কৰাৰ সময়তো আমি অসমৰ এটা শক্তিশালী অৰ্থনৈতিক বুনিয়াদ গঢ়ি উঠাৰ স্বাৰ্থতহে গোভা ট্ৰাইবেল বেল ব্লকৰ অন্তৰ্গতৰ সেই দুহেজাৰ বিঘাৰ মাটিটো আমি হিন্দুস্থান পেপাৰ ফলৰ নামত এৰি দিছিলোঁ কাৰণ আছিল তিনিটা প্ৰথম কাৰণটো হৈছে ইয়াৰ স্থানীয় যিটো অৰ্থনৈতিক ভেটি ই সুদৃঢ় কৰিব লগতে জনজাতীয়ৰ পিছপৰাৰ মানুহখিনি ভূমি যিহেতু তেওঁলোকে অধিগ্ৰহণ কৰিছিলে চৰ্তৰ সাপেক্ষে তেওঁলোকে সেই পৰিয়ালসমূহক সংস্থাপনৰ ব্যৱস্থা কৰিব কিন্তু সময়ত ভূমিটো অধিগ্ৰহণ কৰা হ'ল কিন্তু সেই পৰিয়ালসকলক সংস্থাপনৰ ব্যৱস্থাও কৰা নহ'ল বা ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থাও কিন্তু কৰা নহ'ল তদ্ৰুপ একেলীয়াকৈ এতিয়াও ছেমি কণ্ডাক্টৰ প্ৰতিষ্ঠাৰ কাৰণে অসম চৰকাৰে মাটি আৱণ্টন দিছে মানে তাত চেমি কণ্ডাক্টৰ কোম্পেনীটো স্থাপনৰ কাৰণে গতিকে এইখিনি সময়ত আমি পুনৰবাৰ দোহাৰিব বিচাৰিছোঁ বা আমি চৰকাৰক পুনৰবাৰ এই কথাটো উল্লেখ কৰিব বিচাৰিছোঁ যে পূৰ্বৰ যিহেতু দুহেজাৰ বিঘা মাটি পেপা কালৰ নামত তেওঁলোকে অধিগ্ৰহণ কৰিছিলে এতিয়া বোধহয় সেই কোম্পেনীটো স্থাপনৰ ক্ষেত্ৰত হয়তো বহুত বেছি মাটিও দৰকাৰ হ'ব পাৰে বা দুই হাজাৰ মাটিৰ প্ৰয়োজন নহ'বও পাৰে মানে এই কোম্পেনীটো স্থাপন কৰিবলৈ প্ৰয়োজনীয় যিমান ভূমি তেওঁলোকে আৱণ্টন পাইছে তাৰ বাহিৰে যিখিনি ভূমি ৰখি যাবগৈ পূৰ্বগৰাকীসকলক ঘূৰাই দিয়াৰ কাৰণে আমি এটা দাবী উখাপন কৰিছোঁ এই ইতিমধ্যে আমি জিলা উপায়ুক্তৰ জৰিয়তে যোৱা পৰহি দিনাখন অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈকে এই দা এই দাবীসমূহৰ ওপৰত এক দাবী সম্বলিত স্মাৰক পত্ৰ আমি প্ৰেৰণ কৰিছোঁ আমি আশা ৰাখিছোঁ যে আমি সেই ছেমিকণ্ডাক্টটো উচ্চ পদস্থ বিষয়াৰ সৈতে আৰু অসম চৰকাৰৰ কিয় ছাত্ৰ সন্থাৰ প্ৰতিনিধিৰ মাজত এটা মানে ত্ৰিপাক্ষিক বৈঠিক বৈঠক আয়োজন কৰাৰ কাৰণে আমি দাবী জনাইছোঁ যে এই বিষয়ত আমাৰ বহুত ক'বলগীয়া আছে ইডভিকচন কৰাৰ পিছত এই ইলিগেল এংকৰ্জাৰবিলাক আচলতে কোন উচ্চৰ পৰা আহে আৰু ইডভিকশ্যন কৰাৰ পিছতে এই মানে ইলিগেল এনকৰ্জাৰবিলাক যায় ক'লৈকে ইয়াৰ কোনো তথ্য অসম চৰকাৰৰ হাতত নাই পুনৰ এনেধৰণৰ আপত্তিজনক স্থানবিলাকতে তেওঁলোকে আকৌ বসতি কৰিবলৈ লয় আৰু এটা ৰেচিডেঞ্চিয়েল তেওঁলোকে বনাই লয় আৱাসিক এটা এৰিয়া বনাই লয় তেওঁলোকে য'ত একেধৰণৰ পৰিস্থিতিয়ে সেই জেগাসমূহত আকৌ নতুনকৈ উদ্ভৱ হয় সেইকাৰণে চৰকাৰৰ প্ৰতি আমি আহ্বান জনাইছোঁ ইবিকচন কৰা পৰৱৰ্তী পৰ্যায়ত এই ইয়াৰ পৰা যা উচ্ছেদিত বেদখলকাৰীসকলে যাতে আকৌ বিতৰ্কিত তেনেকুৱা জনজাতীয় অঞ্চলসমূহত প্ৰৱেশ কৰি যাতে তেওঁলোকে আকৌ এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিব নোৱাৰে তাৰ এটা ব্যৱস্থা কৰিবলৈ আৰু অতি সন্দেহজনক হ'লে তেওঁলোকক ডিটেকশ্যন কেম্পত আৱদ্ধ কৰি ৰাখিবলৈ নথ যদি এইটো প্ৰমাণ হয় তেওঁ সঁচাকৈ অসমৰ নাগৰিক নহয় তেনে তেওঁ প্ৰত্যাৰ্বানৰ ব্যৱস্থা কৰিব লাগে আপোনালোকৰ জৰিয়তে সম্প্ৰচাৰিত সেই বাতৰিয়ে অসমৰ জনগণৰ লগতে মানে এইটো অসম চৰকাৰো দৃষ্টিগোচৰ কৰিব আৰু অসম চৰকাৰে ইয়াৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই আশা ৰাখিছোঁ আপুনি বাতৰি পাব কেৱল এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ